Good morning guys and welcome back to the channel once again. As you program more, Arunachal series start up. Apnaloke bhalke dekha babo detail ot. Bortoman asu Ruksin Gitot, Ruksin Gitor por right side goi ILP center leke aisu. Narnal permit. মই টেনশন খাই আছিলোঁ যে ইমান ৰাতিপুৱা অফিচটো খুলিছে নে নাই বা আই এল পিৰ কিন্তু খুলিছে কপালে ভাল আজি বলকচোন গুড মৰ্ণিং ছাৰ পাঁচ মিনিট আছে চ' এইখন ফৰ্ম দি দিছে ফৰ্মখন ফিল আপ কৰোঁ এতিয়া আৰু লগালগ পাছ হৈ যাব চাগে মানুহটো বহি আছে মাই গুড লাক এনেকুৱা ধৰণৰ কামবোৰতো ইমান সহজে নহয় কিন্তু আজি ভগৱানে কিবা কৃপা কৰিলে একদম তৎক্ষণাত হৈ গ'ল কামবোৰ মই ক'ব পাৰোঁ একদম মক্ষণ প্ৰচেছ আছিলে চ' পাহাৰ আৰু পাহাৰীয়া চাব হাজোনে বন্ধুসকল লেটছ গ' এটা ইনফৰ্মেশ্যন ৰাতিপুৱা 8টাৰ পৰা 4টালৈকে থাকে অফিচটো হয়তো খোলা ৰুক্সিন গেটৰ পৰা ৰাইট ছাইডে অকণমান আগুৱাই আহিব লাগে পুলিচ ষ্টেচন নহয় চৰি গেষ্ট হাউচ এটা আছে গেষ্ট হাউচটোৰ কাষতে এইটো সৰু ঘৰ এটা আছে দেখাই পাব ইনাৰ লাইন পাৰ্মিট বুলি আছে এতিয়া মই আগবাঢ়ো দেখ লৈ কিনে এতিয়া এইখন কিলোমিটাৰ লিষ্ট আৰু মই গৈ আছোঁ ইংকিয়ঙৰ ফালে এতিয়াৰ পৰা কাহিনী আৰম্ভ মই টাউনখনৰ বাহিৰত আহি গ'লোঁ মানে ৰুক্সিন গেটৰ পৰা অলপ আঁতৰত আহি গ'লোঁ টাউনত কেতিয়াও লিফ্ট নাপায় আগে পিছে যিমান ভিডিঅ' চাইছে সেইকাৰণে আকৌ নতুন যিবিলাকে চাইছে তেওঁলোকক কৈছোঁ যে লিফ্ট কেতিয়াবা খুজিব হ'লে টাউনৰ পৰা বাহিৰত আহিব লাগে এতিয়া টাউনৰ পৰা বাহিৰত আহিছোঁ আই হোপ লিফ্ট পাই যাম সোনকালে বেছি টাইম নালাগিব চাগে প্ৰথম গাড়ী এখনত লিফ্ট খোজোঁ হয় এতিয়া গাড়ীখন ফুল আছিলে মানে 4টা মানুহ আছিল হৈ যাব লিফ্ট পাই যাম দেখাই আছোঁ প্ৰথম গাড়ী ৰখি গ'ল দেখাই আছোঁ গুড মৰ্ণিং ছাৰ কিয় আগে তাক লিফ্ট নিছে কেতিয়া মই পাচিঘাটৰ তৰফ যাই আছোঁ গুৱাহাটী ছাৰ মই পাহৰিছোঁ আপোনালোক বহুত মানুহ মোক নতুনকৈ জইন কৰিছে নহয় আহিব পাৰিম মোৰ কথা ভাবিছে চাগে আপোনালোকে ই এইবিলাক কি কৰি আছেনো মই এজন হিটচাইকাৰ হয় মানে এতিয়াৰ পৰা মই য'তেই নাযাওঁ কিয় মানুহৰ পৰা মই লিফ্ট খুজি খুজি ট্ৰেভেল কৰিম মই এতিয়া থেংক ইউ ক'বলৈ শিকি আছোঁ আৰু নহয় আৰু ঠিক কি আছে আই দিওঁ ঠিক আছে মানে আই দিওঁ আৰু ঠিক আছে মানে আই দিওঁ আই দিওঁ আৰু আই ৰূপে মোৰ দিওঁ মানে থেংক ইউ ছাৰ থেংক ইউ ছ' মাছ বহুত ভাল লাগিলে লগ পাই মই আপোনাৰ নামটো সোধাই নাই নাম মইনা কয় খোজকাঢ়িলোঁ 5 কিলোমিটাৰমান বাট খোজকাঢ়িলোঁ চাগে এতিয়া দেখে অলপ সময় বহিছোঁ এতিয়া বাস্তৱ এটাত ইয়াৰ পৰা লিফ্ট খুজিব লাগিব টাউনখন মানে ইমানেই ডাঙৰ হয় শেষেই নহয় আৰু লিফ্ট দিব নোখোজে তেনেকৈ কেতিয়াবা কেতিয়াবা কিস্মতত পাই যাওঁ এতিয়াৰ পৰা কাহিনী আৰম্ভ ভিডিঅ'টো আগলৈকে চাই থাকিব আই হোপ ভাল কৰিব চেষ্টা কৰিম প্ৰথম দিন হয়তো অলপ মিছ হৈ যাব পাৰে কিন্তু তথাপিও মই পূৰা 100% দিম ব্যস্ত জীৱনৰ পৰা আঁতৰি মই দুবছৰ মূৰত আকৌ এবাৰ পাচিঘাট আহিছোঁ প্ৰথম ট্ৰিপটো যে ইয়াৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ মেচুকা গৈছিলোঁ ব্ৰিজখনত উঠি চব স্মৃতিবোৰ আহি কিনে মাথাত খুন্দা মাৰিছেহি মনটো ইমানেই ভাল লাগিছে কি যে ক'ম বহিছোঁহি আগফালেদি ৰয়িং যায় য'ত মানে সেনেকৈ গৈ গৈ কিনে তিনিচুকীয়া হৈ ওলাব পাৰি সেইটো ৰাস্তা হয় এইফালে ইংকিয়ং যায় মই এটা বহুত ডাঙৰ ভুল কৰোঁ এতিয়া আহি কিনে এইটো দিন লৈছোঁ যোৱাকালি ৰাতি মই খাইছিলোঁ ভাত আহোঁতে আৰু এতিয়ালৈকে একো খোৱাই নাই ৰাতি 4টামান বজাত মানে ৰাতিপুৱা 4টামান বজাত চাহ একাপ আহিছিল এইটো খাইছিলোঁ কেক এটা দি খাইছিলোঁ কিন্তু মই মানে কি ভুল কৰোঁ যে মই খাম ৰ এনেকৈ থাকোঁতে যায় খাম ৰকে মই লাষ্টত এতিয়া এনেকুৱা হৈছে দোকানে নোপোৱাইছোঁ খাবলৈ চিল এইটো ডিম এটা পাইছোঁ পানী বটল লৈছোঁ সেইখিনি খাই উঠি মানুহবোৰে কৈছে আগত নাযাবা আগত হাতী ওলাই বোলে মই হেনো কি কৰোঁ এতিয়া ন' প্ৰব্লেম গাড়ী অহা যোৱা কৰেতো মেক্সিমাম নইজ ফৰ দ্য ডিচি বয়জ আপোনাৰ কি নাম হ'ব থেংক ইউ ছ' মাছ অকলিন ভাইয়া অৰুণাচলী হয় আগফালে কিমান দূৰ যাব পাম সেইটোতো কোৱা নাই কিন্তু গাড়ীখনত বহি লৈছোঁ অৰুণাচলখনত লিফ্ট ল'বলৈ সঁচাকৈ বহুত সহজ হয় মই কৈছোঁ কেতিয়াবা ট্ৰাই কৰি চাব
মই দেখিছোঁ যেনেকৈ আমাৰ ঘৰে ঘৰে তামোল থাকে সিহঁতৰ ঘৰে ঘৰে কমলা থাকে। মোৰ জাপিটো দেখি এওঁলোকে বৰ ভাল পাইছে, মোক কৈছে দি থৈ যায় এইটো। আরে মোর জাপিটোর কথা সুধি আছে। দাদাই নিজৰ ফালৰ পৰা পুৰা চেষ্টা কৰিছে মোক জেগাবোৰ দেখাবলৈ, এইফালে এইটো এইফালে এইটো এনেকৈ কৈ কৈ। পিছে মোক দাদাই এতিয়াও কোৱা নাই যে মোক দাদাই কিমান দূৰলৈকে লিফ্ট দিব জানো। লাহে লাহে আচল ধুনীয়াত আহি পাই গৈছোঁ। লোকেল হা লোকেল খাবলৈ মাতিছে, লোকেল মানে রাইস বিয়ার। চলো ইয়ার, আই হোপ মজা হি আ যায়গা। এতিয়া আমি যিমানে ওপৰত উঠি আহি আছো সিমানে ঘৰবোৰৰ আকৃতিবোৰ বেলেগ বেলেগ হৈ গৈছে। এইটো অক্লিণ্ডাৰ মাহীয়েকৰ ঘৰ হয় বোলে, বাটতে পায় কাৰণে সোমাই দিলোঁ এপাক। এই লাল চাই কি তাৰ হেনা দেখিবলৈ ৰঙা চাহৰ নিচিনা। এয়া ইচক আপল কিয় বলতে ভয়া নামটো হ'ব না কোচ আপং বলতে আপলোক বি আপং ওকে টেষ্টি লাগ ৰা মিঠা হে না বঢ়িয়া হে আপা মসি হে ভয়া মসি কো হিন্দি আতা হে নে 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 আতা ইয়াৰে মানুহবোৰে গেছত ভাত নবনায়, এনেকৈ খৰিবোৰ প্ৰিজাৰ্ভ কৰি ৰাখে। আৰু ইয়াৰে দোকানবোৰ যে চাব নেকি, এইটো চাওক। সঁচা ক'বলৈ গ'লে একেবাৰে গম নাপায় যে এইখন এখন দোকান হয়। আৰু দাদাজনে কৈছে যে ৰাতি আন্ধাৰে হ'ব অলপ পিছত ব'লা মোৰ তাতে থাকিবা আজি। চ' ইনভিটেশ্যন লিফ্ট ইনভিটেশ্যন সব পাই গৈছোঁ প্ৰথম দিনাই। মই ভবা নাছিলোঁ যে প্ৰথম দিনাই দিনটো ভাল হ'ব, ইমান কেতিয়াও নাযায় প্ৰথম দিনাৰ দিন ভাল মোৰ, কিন্তু ভাল গৈছে। নাই নাই বাহ, আরে বাহ, কিতনা খুবসূরত হে আপকা ঘর। আও হেওঁলোকৰ বিষয়ে জানিবলৈ বৰ হেঁপাহ আছে, সেইকাৰণেতো ইমান দূৰ আহিছোঁ আৰু এই জেগাটো বাছি লৈছোঁ। অক্লিণ্ডাই যেতিয়া মোৰ চকুত এই জানাৰ আগ্ৰহটো দেখিছে তেতিয়া মোক ওলাই লৈ গ'ল। ৱেলকাম টু মাৰিয়াং, মই বৰ্তমান মাৰিয়াঙত আছোঁ। এতিয়া দাদাই নিজৰ মামাৰ ঘৰ তাত লৈ আহিছে। দুপৰীয়া মাহীয়েকৰ তাত যে গৈছিলোঁ আপং দি পঠিয়াইছিলোঁ মোৰ মায়েকলে, মোক তললৈ মাতিলে। মই তললৈ গৈ দেখিলোঁ এয়া মিথুনৰ মূৰকেইটা সজাই থৈ দিছে। দেখিছিলোঁ আগতেও কিন্তু ইমানকেইটা একেলগে কেতিয়াও দেখা নাছিলোঁ। আজি ফাৰ্ষ্ট মিথুন কাহে না ইয়াতে কাটে কি কৈছে বুজি পোৱা নাই ন? ঠিক আছে মই বুজাই দিছোঁ। মিথুন যে আনে, আনি কিনে বোলে এই কাঠ খেডালৰ ওপৰতে কাটে বোলে। মোক এতিয়া মাৰিয়াং টাউনখন অনাই বনাই ঘূৰাই ফুৰাইছে, দোকানবোৰ দেখুৱাইছে, বাছ এখন মানে ইংকিয়ং যায় বোলে এইখন বাছ, আৰু দুই এটা ৰিলেটিভৰ ঘৰতো গ'লোঁ মাত দিবলৈ। এনেই আপ ওপৰ মে কিয় সুখাতে ইসমে ইসমে মিট সুখাতে মতলব ফ্রাই করকে খাতে सुखा देते हाँ। सुखा के खाते हाँ, सुखा के रख देते, प्रिजर्व करके रखते, लेकिन अच्छा। पहले सुखाते यहाँ पे और ऊपर में यहाँ में तो जैसे दाल
बस ध्यान वन नहीं है क्योंकि इतना ठंड होता है कि इसको ऐसे रखने से मतलब नॉर्मल रहता है ना, नॉर्मल रहेगा और राइस मिल में कूटने के लिए आसान होते हैं। अच्छा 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 भैया आंटी अभी क्या करेगी वहाँ पे? हाँ आंटी आप वहाँ पे क्या करेंगे अभी? ऐसे बोलने से मैं थोड़ी ना समझेगा। मैं जानू तेखेते जटरत सूता काटिब किंतु किसुमान कथा जानिओ खुदिब लागे तेतिया हे एटा दुटाके लाहे लाहे कथाबुर उलाब मोर हिसाबत मानुबुर लगत कनेक्शन एनेके बंधा जाय। मिलेट मतलब क्या होते? मिलेट मतलब जैसे कि राइस, तो राइस है, राइस, राइस है। तो राइस तो नहीं है ना, ये तो राइस बियर राइस बियर बनाने के लिए ये चीज इस्तेमाल किया जाता है ना। हां इसको भी यूज करते हैं और एक अलग चीज है उसको भी यूज करते हैं। अच्छा इससे क्या नशा पकड़ता है क्या? हां नशा पकड़ता है लेकिन बेसिकली इसको खाता भी हम। अच्छा खा भी सकते हैं? खाने से भी नशा पकड़ता है क्या? खाने से भी पकड़ता है। आंधी जनी बड़ लिया है ठीक है बुझे ना पाए जानी बोले बड़ इच्छा है जे राइस बियर केने के बनाए। राइस बियर ऐसे यहां से बनाते हैं। ये क्या क्या है मतलब यहां पे? ये सेम है एक ही जाते हैं। इसको क्या बोलते हैं? राइस बियर। इसको फिंगर मिलेट बोलते हैं। इसका उधर नहीं होगा, इसका तो नाम होगा ना, ये होने के बाद राइस बियर हो जाता है ना, इसको मिलेट बोलते हैं। हम मिलेट कॉमनली मिलेट, ये लाल भी है पीला भी है ऐसा क्यों? इसका कलर जो कोई कोई का ये बकरी निकलेगा उसका नहीं निकलेगा। अच्छा अच्छा दादाजने मोक एबिलाक बस्तु तो देखा बोले बहुत आग्रही किंतु आंटी दादा के ऊपर ऐसे ऐसे करके दिखाई। वाह इसको क्या क्या बोला अभी भैया? मिलेट मिलेट बोलते हैं ना। গম পাইছে নহয় এইবোৰ কি? পাহাৰীয়া জংগলবোৰত এনেকুৱা ধৰণৰ বস্তু বহুত থাকে বোলে। মই বুজাই দিছো মোক কি খাবলৈ দিছে, এয়া ৰাইচ বিয়েৰ হয়, তাতে ৰাইচ বিয়েৰ প্ৰিজাৰ্ভ কৰি ৰাখিছে, মানে ভাত অলপমান আছে আৰু ৰাইচ বিয়েৰ ঢালি থৈ দিছে আৰু এতিয়া মোক তাকেই খাবলৈ দিছে আৰু খাবলৈ বৰ সোৱাদ হয় কিন্তু দেই। আণ্টিয়ে মাৰিয়াঙৰ হেণ্ডলুম ডিপাৰ্টমেণ্টত কাম কৰে আৰু সেইকাৰণে মোৰ কাৰণে কিবা এটা বস্তু দিছে চাওক। আজিৰ পৰা এইটো বাই বাই, দিছ ইজ আই ৱেলকাম। এইটো আণ্টি হেণ্ডলুমত, আণ্টি হেণ্ডলুমত কাম কৰে তো মোক দিছে, গিফ্ট কৰিছে এইটো। আৰু আই লাভ হেণ্ডমেড থিংছ। আৰু দেউ আৰু দেউ থেংক ইউ, আৰু দেউ মানে থেংক ইউ, ৰাতিপুৱা শিকিছিলোঁ যে। अरे डिनर के लिए टाइम हो गया, क्या बनाया भैया? आलू भाजी, एनाफ एनाफ। और ये जुई काखर बहि खा मजाते बेले बहु दिन मूल खाने पाई जुई काखते खाऊ। आंटी नहीं खाएगा वो क्या लिया? ब्लैक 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 उसका राइस। अच्छा अच्छा तब जो दिखाया था ना। हाँ খাই লওঁ আৰু আজিৰ পৰা এইটো বাই বাই দে, এইটো বাই বাই, এইটো ৱেলকাম। মেৰা বিস্তাৰ ঠিক কৰি দিয়া, থেংক ইউ ভাইয়া, খুদ কা তো নহীঁ কিয়া হাবি কৰেগা পেহলে মেৰে কৰি দিয়া। আৰু আপকো এক চিজ দিখাতা হোঁ, কিতনা ঠণ্ডে মানে পুৰা একদম পুৰা মুখেদি ধোঁৱা ওলাই আছে, ইমান ঠাণ্ডা আছে, বহুত ঠাণ্ডা আছে, বহুত মই কপি আছোঁ এনিটাইম। এটা এইটো আছে ইয়াৰ তলত, ইনাৰ এটা আছে ইয়াৰ তলত, স্পৰ্টিং এটা আছে, তাৰপিছত গেঞ্জিটো আছে, তথাপিও কপি আছোঁ। পানী খোৱা প্লেটখনটো মই দিছোঁ, বেয়া কথা ন, মানে মৰি যোৱা যেন পাইছোঁ হাতে দি যেতিয়া ধৰি আছিলোঁ, তথাপিও তথাপিও এতিয়া শু বহুত ভাগৰ লাগিছে। সময় 7:15 হৈছে মাত্ৰ, কিন্তু ইয়াতে মানুহবোৰে সোনকালে শুৱে, গাঁৱৰ মানুহখিনি কেমেৰাটো হিলি আছে, মই কপি আছোঁ মানে, মই শুগৈ এতিয়া। গুড নাইট গাইজ, চি ইউ ইন দ্য নেক্সট ভিডিঅ', টিল দেন টেক কেয়াৰ, গুড নাইট, বাই বাই। ইয়াতে প্ৰায়ভাগে ভাত খাই উঠাৰ পাছতহে ভালকৈ কথা পাতে, তো খাই বৈ উঠি ইয়াতে অলপমান বহি আমি কথা পাতিছোঁ, তাৰপিছত শুই যাম। আগলৈ আৰু ভাল ভাল ভিডিঅ' আহিব,
আর যদি এই ভিডিও ভাল পাইছে তেন্তে সাবস্ক্রাইব করে থাকি, বাকি কেটাও ভাল পাব। থ্যাংক ইউ সো মাছ ফর ওয়াচিং দ্য ভিডিও।